নমস্কাৰ বন্ধুসকল, মই ৰূপম বৈশ্যক আপোনালোকক স্বাগতম জনাইছোঁ পুনৰ এটা নতুন ভিডিঅ' এটা। আৰু আপোনালোকে চাই আছে Jruptech। আজি এই ভিডিঅ'টো বনোৱাৰ মেইন উদ্দেশ্যটো হ'ল এইকেইদিন এটা টপিক বহুত ভাইৰেল হৈ আছে, আৰু টপিকটো কি হয় আপোনালোকে থাম্বনেইল বা ডিছক্ৰিপশ্যন বা টাইটেল চাই গম পাইছে। তো ফ্ৰেণ্ডছ, এই ভিডিঅ'টো ভাইৰেল হৈ থকা যিটো ভিডিঅ' আছে ইয়াত কিমান সত্যতা আছে, যিটো কৈছে তেখেতসকলে যে মোবাইল যিটো কেমেৰা আছে পুৰণি আমাৰ বেয়া মোবাইলবিলাকৰ কেমেৰাটো ইউজ কৰি আমি cctv কেমেৰা বনাব পাৰোঁ, জাষ্ট এটা ডাটা কেবল ইউজ কৰি তাত 4টা লেগ ডাটা কেবলডালত জইন কৰি। তো ফ্ৰেণ্ডছ, কিমান সত্যতা আছে ভিডিঅ'টোত, কাৰণ তেখেতসকলে লাইভ প্ৰুফ দিছে, তেখেতসকলে সেই কেমেৰাটি ইউজ কৰি দেখাইছে। তো আজি মই আপোনালোকক তাৰ বিষয়ে এই ভিডিঅ'টোত ক'বলৈ গৈ আছোঁ। তেনেহ'লে বন্ধুসকল, বেছি পলম নকৰোঁ, ডাইৰেক্টলি বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ আমি কোনো ধৰণৰ ফেক ভিডিঅ' নবনাওঁ আৰু আমাৰ সকলো ভিডিঅ'ত লাইভ প্ৰুফ পোৱা যায়। তো ফ্ৰেণ্ডছ, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। মই আপোনালোকক দেখুৱাবলৈ প্ৰথমতে লৈ গৈছোঁ মোৰ লেপটপ স্ক্ৰীনলৈ। মই খুলি লৈছোঁ ইয়াত ইউটিউব। তো ফ্ৰেণ্ডছ, ইয়াত মই চাৰ্চ কৰিছোঁ হাউ টু মেক cctv camera with old mobile phone camera। তো ফ্ৰেণ্ডছ, এই টপিকটো চাৰ্চ কৰাৰ লগে লগে আপোনালোকে দেখিবলৈ পাব চাৰ্চ ৰিজাল্টত ইয়াত বহুকেইটা ইতিমধ্যে আহি গৈছে ভিডিঅ', আৰু ইয়াত উইথ প্ৰুফ দিয়া আছে। আপোনালোকে যদি ভিডিঅ'কেইটা চাই, মই ভিডিঅ'কেইটা প্লে' কৰাব নোৱাৰোঁ এই মুহূৰ্তত, কাৰণ যদি মই ভিডিঅ'টো প্লে' কৰাই দিওঁ তেখেতসকলে মোক কপিৰাইট ষ্ট্ৰাইক দি দিব, কাৰণ মই তেখেতসকলক এক্সপ'জ কৰিবলৈ গৈ আছোঁ। তো ফ্ৰেণ্ডছ, প্ৰথম কথাটো হৈছে এই ভিডিঅ'কেইটা যদি আপোনালোকে চাইছে, ইয়াত আপোনালোকে দেখিবলৈ পাইছে বহুকেইটা ভিডিঅ' আছে। তো এই ভিডিঅ'কেইটা যদি আপোনালোকে চাইছে, ইয়াত আপোনালোকে দেখিবলৈ পাইছে যে মোবাইলৰ কেমেৰাটো খুলি, মোবাইলৰ কেমেৰাত বহুতকেইটা লেগ থাকে। মই আপোনালোকক শ্ব'ৰ কাৰণে এটা দেখাই দিছোঁ। ইয়াত মই মোবাইল বোৰ্ড চাৰ্জ কৰি ৰাখিছোঁ। তো ইয়াত মই কিছু জুম কৰি লৈছোঁ এটা পিকচাৰ। তো এইটো হৈছে কেমেৰা পেনেল। চাইনিজ মোবাইল এটাত মই দেখুৱাইছোঁ, এইটো হৈছে কেমেৰা পেনেল। যিহেতু এই কেমেৰাটোতেই প্ৰুফ দেখুৱাইছে, তো বেচিকেলি মানে প্ৰায়ভাগ ভিডিঅ'ত এই কেমেৰাটো ইউজ কৰা দেখাইছে, গতিকে মই এই কেমেৰাটোতে আপোনালোকক প্ৰুফ দিবলৈ গৈ আছোঁ। তো ফ্ৰেণ্ডছ, এইটো হৈছে কেমেৰা ষ্ট্ৰিপ। যিটো ষ্ট্ৰিপ আছে এইটোত পিন আছে 20টা, 24টা থাকে, 18টা থাকে, তেনেকুৱা ধৰণৰ পিন থাকে। তো ফ্ৰেণ্ডছ, এইটো যিটো পিকচাৰ আছে ইয়াত 20টা পিন আছে, আৰু ইয়াৰ 4টা পিনত ডাটা কেবল এডাল জইন কৰি OTG ভিউ বা USB কেমেৰা এনেকুৱা ধৰণৰ ছফ্টৱেৰ ইউজ কৰি মোবাইলত কেমেৰা মানে লাইভ ভিউ তেখেতসকলে দেখুৱাই আছে। তো ফ্ৰেণ্ডছ, এইটো কেনেকৈ সম্ভৱ হৈছে, হ'ব পাৰে নে নোৱাৰে, আটাইবোৰ আপোনালোকক আজি বুজাম এই ভিডিঅ'টোত। তো ফাৰ্ষ্ট আপোনালোকে চাওক, যদি ইয়াত 4টা ষ্ট্ৰিপ মাত্ৰ জইন কৰি দিয়াৰ ফলত এই কেমেৰাটো চলিলহেঁতেন, তেতিয়াহ'লে কোম্পানীয়ে ইমান কষ্ট কৰি 20টাকৈ ষ্ট্ৰিপ কিয় লগালেহেঁতেন? 20টাকৈ ইয়াত লগোৱাৰ কোনো মতলব নাই ন। গতিকে একেবাৰে ফেক হয়। আৰু লাইভ প্ৰুফ কেনেকৈ দিছে আপোনালোকে চাওক। ফাৰ্ষ্ট অফ অল, তেখেতসকলে যিডাল আইৰণ ইউজ কৰিছে চলজাৰিং কৰিবলৈ কেমেৰাত, আপোনালোকে 2-এটা ভিডিঅ', মই প্ৰায় 5টা-6টা ভিডিঅ' চাইছোঁ এই টপিকটোৰ ওপৰত। ভিউ বহুখিনি আছে, ইয়াত আপোনালোকে চাব পাৰে। ইয়াত আপোনালোকে 6.7 মিলিয়ন ভিউজ, তাৰপিছত ইয়াত আপোনালোকে 2.9 মিলিয়ন ভিউজ। তো বহুখিনি ভিউজ আছে, 1 মিলিয়নৰ ওপৰত ভিউজ আছে প্ৰতিটো ভিডিঅ'ত। তো ইয়াত তেখেতসকলে লাইভ প্ৰুফ দিয়াটো মই বুজাই আছোঁ। তাৰ আগতে আপোনালোকক কৈছোঁ, যিটো আইৰণ ইউজ কৰিছে তেখেতসকলে চলজাৰিং কৰিবলৈ কেমেৰাত, কোনোবা ভিডিঅ'ততো 3ডাল তাত চলজাৰিং হৈছে, বাকী 4 নম্বৰ তাৰটো চলজাৰিঙে হোৱা নাই ভালদৰে। আপোনালোকে যদি ভালদৰে ভিডিঅ'কেইটা চাই মন কৰে তেতিয়াহ'লে বুজি পাব। নেক্সট, চলজাৰিং কৰিবলৈ যিডাল আইৰণ ইউজ কৰিছে, মোবাইল ৰিপেয়াৰিং কৰা দোকানীয়ে বা মোবাইল ৰিপেয়াৰিং কৰা এক্সপাৰ্টসকলে সেই আইৰণডাল মোবাইল ৰিপেয়াৰিঙৰ ক্ষেত্ৰত ইউজ নকৰে। কাৰণ আপোনালোকে ইয়াত দেখিবলৈ পাইছে, ইয়াত পিনকেইটা কিমান সৰু সৰু পিন। ইয়াত আপোনালোকে সেই বম আইৰণডাল ইউজ কৰি চলজাৰিং কৰিব নোৱাৰে, কাৰণ যদি আপোনালোকে চলজাৰিং কৰে তেনেকৈ পইণ্ট টু পইণ্ট লাগি যাব। ইয়াত আপোনালোকৰ ইউজ কৰা হয় এটা সৰু আইৰণ। ইয়াত আপোনালোকে পিকচাৰ দেখিবলৈ পাইছে, এই আইৰণডাল ইউজ কৰা হয়। ইয়াৰ আপোনালোকে মূৰটো দেখিবলৈ পাইছে কিমান সৰু, চুঙা টাইপৰ মূৰটো হয়। তো ফাৰ্ষ্ট
এইটো কমপ্লিটলি ডাইৰেক্টলি বুজি পাব পাৰি নেক্সট মই আপোনালোকক কৈছোঁ যিটো লাইভ প্ৰুফ দিছে তেখেতসকলে আপোনালোকে যদি ভিডিঅ' কেইটা ভালকৈ চাই চাওক তেখেতসকলে ইউজ কৰিছে 24 পিন বা 20 পিনৰ এটা কেমেৰা যিটো চাইনিজ মোবাইলৰ হয় মই বহুকেইটা চাইছোঁ প্লাছ চাইনিজ মোবাইল এটা ভিডিঅ'টো কি কৰিছে গোটেই 24টা পিন কাটি কিনে ব্লেডেৰে ৰুকি দিছে তাত 4টা জইন কৰিছে আৰে আপুনি এই যদি পাট্টাকেইটা কাটি দিয়ে নহয় তাত পইণ্ট বিচাৰি গ'লে আপুনিতো বাধ্যক তাত যদি মেচিনত এই অনুবীক্ষণ যন্ত্ৰ লৈ কিনে জইন কৰিব যায় না তথাপি অসম্ভৱ কথা হয় এইটো আপোনালোকে যদি মোবাইল ৰিপেয়াৰিং কোনোবা কৰে বা তেখেতসকলেতো অলৰেডি গম পাইছে এইটো কেনেকুৱা ধৰণৰ এটা ফেক মানে আপডেট দি আছে আৰু মানুহৰ টাইম ৱেষ্ট কৰি আছে মোৰ নিজৰ লগৰ এজন সি সেই ভিডিঅ'টো চাই একচুৱেলি মোবাইল এটাৰ পৰা কেমেৰা এটা উলিয়াই তেনেকৈ ধৰণে প্ৰেক্টিছ কৰি আছে মানে বনাবলৈ চেষ্টা কৰিছে পিছত মই গৈ দেখা পাই সি মোক যেতিয়া সুধিলে মই কমপ্লিটলি তাক ক'লোঁ কথাটো যে এইবিলাক টাইম ৱেষ্ট কৰি আছোঁ প্ৰায় 1 ঘণ্টা টাইম ৱেষ্ট কৰিছে সি সেই কামটোত লাগিলেই তো ফ্ৰেণ্ডছ একেবাৰে ফেক ভিডিঅ' হয় বেকাৰ টাইম ৱেষ্ট নকৰিব লাইভ প্ৰুফ দিছে তেখেতসকলে চাওক চাইনিজ মোবাইল এটা কেমেৰা ইউজ কৰিছে চাইনিজ মোবাইল এটা কেমেৰা ভিউ কিমান ক্লিয়াৰ হয় আপোনালোকে সকলোৱে জানে কাৰণ চাওক সেইটো এটা কিপেড মোবাইল প্লাছ সেইটো এটা মন কৰিবলগীয়া কথা যিকেইটা মোবাইল ইউজ কৰিছে চাইনিজ ফোন প্লাছ কিপেড ফোন তো তাৰ কেমেৰা কিমান কোৱালিটি যিটো আছে ভিডিঅ' কোৱালিটি বা কেমেৰা কোৱালিটি কিমান ক্লিয়াৰ হয় আপোনালোক সকলোৱে জানে আৰু যিটো ভিডিঅ' কোৱালিটি তেখেতসকলে লাইভ প্ৰুফ দিবলৈ কেমেৰাটোৰ ভিউ দেখুৱাবলৈ ব্যৱহাৰ কৰিছে সেই পিকচাৰ কোৱালিটিটো একেবাৰে ফুল HD কোৱালিটি পিকচাৰ হয় তো সেইটো কোনো কাৰণত চাইনিজ কেমেৰা এটা পিকচাৰ হ'বই নোৱাৰে প্লাছ কেমেৰাৰ মুভমেণ্টবিলাক আপোনালোকে ভালদৰে লক্ষ্য কৰিলে আপোনালোকে গম পাব কেমেৰাৰ মুভমেণ্টবিলাকো মিলা নাই প্লাছ সেইটো প্ৰি ৰেকৰ্ডিং এটা ভিডিঅ' হয় চেম ঠাইখিনিত এটা বেলেগ কেমেৰাৰে ৰেকৰ্ডিং কৰি লোৱা হৈছে তাৰ ওপৰে এনে কেমেৰাটো ঘূৰাই দিছে তো ফ্ৰেণ্ডছ এইখিনিয়ে মই আপোনালোকক আজি ভিডিঅ'টো বুজাব বিচাৰিছিলোঁ বনোৱাৰ কাৰণটো হ'ল এইটোৱেই নেক্সট আমাৰ যিটো পাৱাৰ বেংক আছে পাৱাৰ বেংকৰ ওপৰত এটা ভিডিঅ' আহি আছে পাৱাৰ বেংক বুলি কোৱাৰ লগে লগে মোবাইল পাৱাৰ বেংকৰ কথা কোৱা নাই যিটো মই ইয়াৰ্নিং পাৱাৰ বেংকৰ ভিডিঅ' দিছিলোঁ নেক্সট মোৰ যোৱা ভিডিঅ'টোত বহুদিন ভিডিঅ' দিয়া নাই তাৰপিছত তো পাৱাৰ বেংকৰ যিসকলে এতিয়ালৈকে ইনকাম কৰিছে তেখেতসকলেতো ভাল ইনকাম কৰিছেই আৰু যিসকলে কৰা নাই নেক্সট ভিডিঅ'টোত এটা ভাল আইডিয়া লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ তো ফ্ৰেণ্ডছ আজি ইমানতে সামৰিছোঁ